নমস্কাৰ ৰাইজ, কেনে আছে আপোনালোক? নিশ্চয় ভালে আছে। আজি এটি আকৌ নতুন ৰেচিপি লৈ আপোনালোকৰ মাজলৈ আহিছোঁ। আজি মই বনাব ওলাইছোঁ বুটৰ দাইল খাৰেৰে। ইয়াৰ বাবে মই লৈছোঁ বুটৰ দাইল, এয়া মই দুবাটি বুটৰ দাইল মই ভিজাই লৈছোঁ 1 ঘণ্টা পূৰা। তাৰপিছত এতিয়া মই বুটৰ দাইলখিনিৰ লগত মই দিম তিয়ঁহ, এনে এইদৰে টুকুৰা টুকুৰকৈ কাটি ল'ব তিয়ঁহখিনি। আৰু লগত দিছোঁ নহৰু এইদৰে এটা, আৰু 2টা শুকান জলকীয়া, 4টা 5টা দিছোঁ মই জলকীয়া, সেইটো আপোনালোকে যিখিনি খায় সেইখিনি দিব। আৰু লগত দিছোঁ খাৰ, এয়া মোৰ ঘৰুৱা খাৰ হয়, আপোনালোকে চ'দাও ব্যৱহাৰ কৰিব পাৰে। তো আহকচোন কেনেকৈ বনাওঁ মই দেখাওঁ। এয়া কেৰাহী গৰম কৰি মই তেল অকণ দিছোঁ ইয়াত। এতিয়া মই শুকান জলকীয়া কেইটা ফুটাই দিম। এইবাৰ বেহৰ দিম, বেহৰখিনি ৰঙচুৱাকৈ ফুটাই দিম। এইবাৰ নহৰু কেইপিচ দিলোঁ, নহৰু কেইপিচ অকণমান ৰঙচুৱাকৈ ভাজিব লাগিব। ভজা হৈছে, এইবাৰ তিয়ঁহখিনি দি দিম। এইখিনিও অকণমান সময় অকণমান সময় ভাজিব লাগিব। দালিখিনি দি দিছোঁ, সেইখিনি ভজা হৈছে। মই 2 চামুচমান নিমখ দিলোঁ, নিমখ আপোনালোকৰ সোৱাদ অনুসৰি জানিব। জলকীয়া কেইটা দি দিলোঁ, মই অকণমান ফালি ফালি দিছোঁ। এতিয়া এইদৰে অকণমান সময় ভাজি গ'লে এয়া চাওক, এইদৰে ভাজি লৈছোঁ। এইবাৰ খাৰখিনি দি দিম, লগতে মই পানীও দি দিম। একেলগে খাৰ দিলে একেলগে পানীও দিব লাগে। পানীখিনি দি মই প্ৰেছাৰত এটা হুইচেল লগাম। এয়া চাওক, মই চিটি মাৰি প্ৰেছাৰৰ পৰা উলিয়াইছোঁ। এতিয়া ইয়াত মই অকণমান কেঁচা মিঠাতেল ওপৰত দি দিম, অকণমান দি দিব, দি পেলাই লৰাই দিব। এতিয়া গৰম গৰম ভাতৰ লগত পৰিৱেশন কৰিলে হ'ল। এইদৰে বনাই খাবচোন, আপোনালোকেও খুব ভাল লাগে খাই পেলাই। কেতিয়াবা চিম্পুলভাৱেও খাব লাগে কিছুমান বস্তু, নহয়নে বাৰু? যদি আপোনালোকৰ ভিডিঅ'টি চাই ভাল লাগিছে, শ্বেয়াৰ কৰিব, লাইক কৰিব, ছাবস্ক্রাইব কৰিব, আৰু লগতে বেল আইকনটোও ক্লিক কৰি দিব। তেতিয়াহ'লে আগলৈ দি থকা ভিডিঅ'বোৰ আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকিব। আজিলৈ এৰিলোঁ, ধন্যবাদ।